আৰু একেলগে আপোনালোকক বাজেটটো কম কিমান ইয়াতে মোৰ সামাৰ টাইপ ফিল হয় মানে মডিফিকেশন হ'ব গাড়ী আৰু এটো একচুৱেলি মহিন্দ্ৰাৰ একদম অফিচিয়েল পাৰ্ট হিউণ্ডাই পাৰ্টছ লগা দিব মহিন্দ্ৰা একোই দেখা নাপাইছ পুৰা ব্লাইণ্ড গাড়ী লৈ গলে তলো লাগিব টল মোৰ গৈছে তেল এবাৰ এক্সপেন্সিভ পৰিছে কাৰণ তেল পইচাখিনি যদি মই সাম আপ কৰো মোৰ বাৰ্গেনিং কৰি চাইছিলোঁ 5000 মানত গুচি যাব মৰ্নিং গাইজ ৱেলকাম টু আ নিউ ভিডিও আৰু ৰাইটটো চালে আপোনালোকে কেনেকুৱা লাগিছে খবৰ মোৰতো অকণমান এইটো ৰাইট ফ্লপ টাইপ হৈ গ'ল মানে যিটো বিচাৰি গৈছিলোঁ সেইটো নাপালে এনিৱেজ আমি আৰু বৰফত যাম বাৰু সেইটো টেনশ্যন নল'ব আৰু এতিয়া ইফালে গাড়ীখন এবাৰ ধুই আনো পুৰা একদম অৱস্থা অৱস্থা নোহোৱা হৈ গৈছে আৰু একেলগে আপোনালোকক বাজেটটোও কম কিমান কি খৰচ গ'ল আপোনালোকে বহুতে সুধি আছিলে দাৰ্জিলিঙত কিমান খৰচ গ'ল মোক গোটেইখিনি ভালকৈ কম আজি এইটো ভিডিঅ'তে ফাৰ্ষ্ট আমি গাড়ীখন হেৰি কৰি আনো আৰু ইফালে নেক্সট এটা বাইকৰ ট্ৰিপ লাগে নেকি কমেণ্ট কৰি দিব যদি লাগে বুলি কয় তেতিয়াহ'লে বাইকেৰে এটা ধুনীয়াকৈ ট্ৰিপ কৰিম বহুত দিন বাইকখনো ক'তো নিয়া নাই তো এতিয়া গাড়ীখনৰ হাৱা দিব লগা হৈছে হাৱা একদম কম আছে আৰু এবাৰ হালতটো পুৰা বোকা বোকা একদম অৱস্থা নাই ভয়ংকৰ লেভেলত লেতেৰা হৈছে কেমেৰাটো ইমান চাফা চাফাই লগা হৈছে বাট বহুত বেছি লেতেৰা চাফ ইনফেক্ট উইণ্ডশ্বিল্ডখনো পুৰা একদম বোকা চুলি লাগি অৱস্থা নাই ইফালে আহি পাই গলো পাঠশালা বাট ফাৰ্ষ্ট গাড়ী ধোৱাৰ আগতে নিজকে অকণমান পৰিষ্কাৰ কৰি লওঁ মানে দাড়ি চাৰি বহুত বেছি দীঘল হৈ গৈছে সেইবিলাক অকণমান ঠিক ঠাক কৰি লওঁ নিজে ফাৰ্ষ্ট ফ্ৰেছ হৈ লওঁ তাৰপিছত গাড়ীখনটো ফ্ৰেছ কৰোঁ ঘৰত ইমান দিন ঠাণ্ডাত ঘূৰি ঘূৰি এতিয়া ইয়াতে মোৰ চামাৰ টাইপ ফিল হৈ আছে পুৰা শ্বৰ্ট শ্বৰ্ট পিন্ধি আহিছে একদম লিটাৰেলি যেন গৰমে চলি আছে এনেকুৱা ফিল হৈছে ইয়াতে অকণমান কেচ ৰৈ গৈছিলে মানে ট্ৰিপৰ কাৰণে কেচ ওলাইছিলে সেইখিনি থৈ যাওঁ লগত বেছি কেচ কেৰি নকৰোঁ পাহাৰত যোৱাৰ কাৰণে কেচ ওলাই লৈছিলে এতিয়া সেইখিনি ৰৈ গৈছে এইখিনি ভৰাই থৈ আৰু পাৰ্লাৰত অকণমান ভিৰ আছিলে তেতিয়ালৈ আমি গাড়ীখনকে অকণমান হেৰি কৰি আনো আই মিন হাৱাটো দি আনো তেতিয়ালৈ হাৱাটো দিয়া হৈ যাব এনে মিছা মিছি ৰখি থকাতকৈ বাপৰে বাপ আজিকালি আমাৰ ইয়াতো ইমান বেছি ট্ৰেফিক হোৱা হৈছে ভগৱান গাড়ী থোৱা ঠাই নাপায় পুৰা চাওক পুৰা ফুল এতিয়াও আমাৰ হাতত আচ্ছা কাচা টাইম আছে তো এটা বস্তু লৈ আহো যোৱাকালি মোৰ এটা মানে পাৰ্চেল আহিছিলে গাড়ীৰ কিবা বস্তু কি বস্তু এইটো গৈ কেনে দেখাই আছো মোৰ লগৰ এজনে ৰাখি থৈ দিছিলে তো এতিয়া তাৰ পৰা এইটো পিক কৰিলো আৰু নতুন এইটো মানে মডিফিকেশ্যন হ'ব গাড়ীত বস্তুটো কি দেখাই আছো বাৰু ফাইন ন' অফেন্স টু এনি ওৱান বাট এই ই ৰিক্সা কেইখন আজিকালি মানে একদম অভাৰ হৈ গৈছে মইনো বাৰু কি কম আপোনালোকেও চাগে ফেচ কৰে হেই ই ৰিক্সা অশান্তি হৈ গৈছে ৰাস্তাত লগাতকে বেছি হৈ গৈছে মানে কিয়ে কম আৰু আপোনালোকে নিজেও জানে চবে ফেচ কৰে যোনে আমাৰ এইফালে হয় নলবাৰী এইফালে হওক বা আমাৰ পাঠশালা এইটো ফালে হয় সিহঁতে বেছি ভালকে কথাটো বুজি পাব ইয়াত মানে বিয়া জেং আপোনালোকৰ ফালে কেনেকুৱা কি নাজানো বাৰু ফালে এইটো সঞ্জীৱে ৰাখি থৈ দিছিল খুলি থলে আৰু এইটো একচুৱেলি মহিন্দ্ৰাৰ একদম অফিচিয়েল পাৰ্ট হয় মই অৰ্ডাৰ কৰিছিলো এইটো হৈ গ'ল পাডেল লেম্প যিটো দুৱাৰত থাকে বাৰু লাগে গম পাই চাগে এনেকে দুৱাৰখন খুলিলে তলত যে পোহৰ মাৰে সেইটোকে পাডেল লেম্প বুলি কয় দুখন দুৱাৰৰ কাৰণে দুটা আহিছে কেনেকুৱা আহিছে চাওঁ বাৰু সেইটোৱে হৈ গ'ল পাৰ্ডেল লেম্প ইমান টিকলা এটা বস্তু সেইটো লগাই বা কিয় নিদিয়ে নাজানো স্পেচ স্পেচ পুৰা একদম ধুনীয়াকৈ দিয়া আছে বাট মালটো নিদিয়ে বাট এইটো কেনেকৈ লগাম এতিয়া কাপলাৰ লাগিব এতিয়া আমি হিউণ্ডাই আহিছোঁ মানে আৰু কিবা এটা পাৰ্টছ লগা আছে মডিফিকেশ্যনৰ কাৰণে তো সেইটো ইয়াত আছে কিন্তু হিউণ্ডাইৰ পাৰ্টছ লগা দিব আৰু মহিন্দ্ৰাত কি হৈ আছে সেইটো গম পাব বাৰু ভিডিঅ'ত এতিয়া ফাৰ্ষ্ট আমি মালটো পাওঁনে চাই লওঁ ইয়াত আৰু এতিয়া হিউণ্ডাইত যিটো মোক মাল লগাইছিলে সেইটো নাপালোঁ এতিয়া কিবা এটা মাথা মাৰিব লাগিব দেখা যাওক আৰু কি হয় আপোনালোকে গম পাব বাৰু ভিডিঅ'ত আৰু ইফালে মানে সঞ্জীৱৰ গাড়ীখন আজি মডিফাই কৰি আছে মডিফাই মানে ৰূপটো পুৰা একদম ব্লেক কৰিব বোলে ডুৱেল টন কৰিব সেইটো মডিফিকেশ্যন ইয়াতে চলি আছে আৰু অলপ ইয়াতে মডিফিকেশ্যনৰ কাম চাম চালো আৰু তাৰপিছত ইয়াত চালো ইফালে দাড়িখিনি বঢ়িয়াকৈ মিলাই আহো ভাই পুৰা একদম দীঘল হৈ গৈছিল হৈ গ'ল ডান ডান একদম অল ক্লিয়াৰ গোটেইখিনি কাম এতিয়া চিধা গাড়ীখন ৱাশ্বিং কৰিব কাৰণে লাগে বাপৰে বাপ বহুত টাইম লাগি গ'ল আজি এতিয়া অলমষ্ট এটা বাজি আছে ভাবক সেইবোৰৰ পৰা ইফালে ইফালে দৌৰি দৌৰি আৰু এতিয়া বাজেটৰ কথাটো একচুৱেলি টোটেল এই যিটো ট্ৰিপ কৰিছোঁ ফাৰ্ষ্ট আমি গৈছোঁ শিলিগুৰি শিলিগুৰিৰ পৰা দাৰ্জিলিং দাৰ্জিলিঙৰ পৰা পেলিং পেলিঙৰ পৰা ছিকিম আমাৰ গোটেই কিলোমিটাৰ টোটেল কিলোমিটাৰ হৈছে 1130 কিলোমিটাৰ বাট আপোনালোকে যদি অকল দাৰ্জিলিং দাৰ্জিলিং যায় তেতিয়াহ'লে অলমষ্ট 900 কিলোমিটাৰৰ ৰাইড হ'ব আৰু যদি ছিকিম যায় তেতিয়াও 900 কিলোমিটাৰ মান হ'ব বাট মই গোটেইখিনি একেলগতে কভাৰ কৰিছোঁ পেলিঙো কভাৰ কৰিছোঁ টোটেল মিলি মোৰ কিলোমিটাৰ হৈছে 1130 কিলোমিটাৰ হিচাপত আপোনালোকে ফিউলটো এডজাষ্ট কৰি ল'ব পাৰিব নিজৰ চবৰে মাইলেজ বেলেগ বেলেগ অভিয়াছলি মোৰ এতিয়া এইখিনি চলতে 7000 টকা তেল গৈছে এতিয়া মোৰ স্কৰপিঅ'খনত মাইলেজ অলমষ্ট 13 মানকে দিছে এভাৰেজ 13-14 মানকে দিছে যিহেতু পাহাৰীয়া ৰাস্তা অকণমান আপডাউন হৈ যায় হাইৱেখিনিত ভাল মাইলেজ দিছে আৰু যিটো পেলিং যোৱা ৰাস্তা সেইটোত অকণমান বেছিকে তেল খাইছে কাৰণ ৰাস্তাটো বহুত আপ ৰাস্তাটো ইমান বেয়া নহয় বাট ৰাস্তাটো আপ বহুত বেছি আপ কাৰণে তেলটো ডেফিনেটলি খাইছে আৰু বাকী হোটেলৰ কথা হোটেল এইবাৰ এক্সপেঞ্চিভ পৰিছে কাৰণ কাৰ লৈ গৈছোঁ তো কাৰ লৈ গ'লে অভিয়াছলি কাৰৰ পাৰ্কিং হিচাপত হোটেল ল'ব লাগিব এনেতো দাৰ্জিলিঙত 1000 টকা 1500 টকাত ভাল ভাল হোটেল পাই যায় বাট মই দাৰ্জিলিঙত আছোঁ 2600ত আৰু যিখন গেংটকৰ হোটেল আছিলে সেইখন হোটেলখনতো একো কামৰে নহয় বাট মই তাতে খৰচ গৈছে 1700 টকাকে পাৰ নাইট আছোঁ মই শিলিগুৰি হোটেলখন কম দাম আছিলে 1000তে পাইছোঁ মেইনলি ইছ্যুটো পাৰ্কিঙৰ নহ'লে ইমান এটা টেনশ্যন নাই মইতো হোটেল পাই যাব আৰু এতিয়া ৱাশ্বিং চেণ্টাৰ আহি পাই গ'লো ফাৰ্ষ্ট গাড়ীখন ধুই লওঁ তাৰপিছত আপোনালোকক কৈ আছোঁ কেনেকুৱা কি গোটেইখিনি হিচাপটো বাকীখিনি আৰু ইয়াত গাড়ী উঠোৱাটো এটা বহুত ডাঙৰ চেলেঞ্জ মানে যোনে সদায় সদায় গাড়ী উঠায় তাহাঁতৰ কাৰণে ইজি বাট আমাৰ কাৰণে একদিনাকে বহুত দিগদাৰ মানে এনেকুৱা চাব এতিয়া উঠাই থাকোঁতেতো ইমান হেৰি নহয় পুৰা একোৱেই দেখা নাপাইছ পুৰা ব্লাইণ্ড কমপ্লিটলি ব্লাইণ্ড অ' ভাই অ' ভাই চাই আছে নহ'লেতো অকলে নোৱাৰি ভাবি একোৱেই দেখা নাই চাব ওপৰৰ পৰা মই
the next day haru jo kali gari dhui gusi kena blog koribo pahorisu itia ifale sa guwahati aisilu kali mo kot asilu budget moi kolu petrolot dieselot mur 7000 goise aru apnalake nije calculate koilo paribo mo kilometer tu kolu already baki obviously gari lagele tolu lagibo toll mur goise 916 e kiba goise 1000 hoilo tolot aru baki thoka tu mo side in asilu apnalake beshi thakile obviously beshi jabo aru jodi gari le na jai tu mo koise 1500 manot bhal hotel pai jabo aru gari le gole aman upai nai aru compromise koribo laibo kan parking thaka hotel patot na rider apnalake bahut durot thakibo laibo main city ke aru nohole jodi main city thakibo bisarise okoman poisa pay koribo laibo aru baki khuala tu aru moi ki kome tu sobore nijor nijor preference thake iman expensive nohoy amar yate jenuka normal khana type biryani khale 200 300 taka pai jabo sob simple simple normal poisa aru iman beshi over expensive nohoy total poisa khani jodi moi sum up koru mor 20-25000 taka man goise total khore apnalokor sobore nijan je habo mor shopping topping sob mili kene moi goisu aru jodi apnalake nathula pas eiblak jabo bisare to nathula pasot sobe belek belek rate koi apnalokor bargaining skill tu bhalo bol eibo eta betalda hote okoman beshi poisat goise ator pra mane hoteler pra thik korisile heitu full nokoribo hotelot thik korile okoman poisa to beshi loy next moi bargaining kori chaisilo 5000 manot gusi jabo dhuniake nathula moi nogolu mane koisu beshi borof nasile nijor gari khonu nibo mon asile aru nijor gari nenilo in case moi golu hoy jodi borof bahut beshi thakile but borof nai ekdom mane hekhini borof mane moi bikom aru yatke beshi borofot jam bor baki eta guwahati aisilo mane gari kiwa kibi bostu sabo aisilo gari tar notun modification hobo ifale ami ahi golu hondar car raji rahul da ase ki nai ba aru eta yate light tight aru dher kiwa kibi salu baro hetu eta khoinde apnalake modification time dekha pabo baro hoy gol so amila eta aji kam nokoru aji mane mur khomor okoman obhab ahim itu ikmanot apnalake dekha paibo bahut kagi modify hobo ei camera to bahut khatia hoy itu change koriba lebe aru kiwa kibi hobo muthote ei khon bikasdar gari khonot hoy goise ei khon sell koribo bole to yate thoi dise baro modification hoy thakibo itu apnalake dekha hobo pura khatarnak modification hobo itu ikote dekha pai jabo ki aru eta kotha kobo kane roi goisile darjeelingon jodi apnalake sunrise sabo ja tiger hill tate apnalok boriya ke wagner pai jabo 1500 manot hotel par loi gine dekha mila loi hobo aru toy tento tu mo koisu agote lai mili olomat kiba kam asile kam khini complete kori itia mane movie sabo kane aisilu aru mo movie ase sok 6 ta pasot aru already 6 ta 2 hoye gol bhagoban ki hobo aji mo movie miss aru mo already 2 kilometer man 3 kilometer man jabo ase kilometer tu beshi distance nai baro but traffic phai sa as to lag gaya mera lag gaya asalo iar pra guri dilo poisa pati dilo ticket chikat katilo itia aru chalo kene bake hall tu ahi palu but ahote hote 10 minute man gusi gol movie kon but kono kotha nai ekhon pisot aneo sabo laibo aji click ba series tai boise movie bilako adha adha dekha to first part hoy aru eneka adha movie kon sai mili itia dinner dinner kori joli joli jabo lage deri ahi gelo coffee eta loi gena itia mas porot sam traffic traffic nai pura 10 ta baji gol baki chalo abi ekhini asile itu blog yate khatam koiru lopan trip tu flop type hoy gol jitu bisarisilo eneka type nohol mane jenko borof sorof sam bole habisilo kutekil na palu but joldi ami thula trip korim aru gari modification koribo loga ase to aji boskini sai aisu itia eneko hoise aji mane time thakile to aje kori ahilo but aji time jehetu nohol but bahut bisi excited maybe kali mane goi kene modification kini koriye pelam tab tak sake apnalage video tu sai aisu tab tak sake modification hoyu goise apnalage instagram ot sabo paribo tat mane okoman update kini agote ahi jai anyways jiki no khabi itu blog yate khatam koru to hokole good night aru lopan notun video।